এই শিৱসাগৰ বিধায়কজনৰ তেওঁ নাম ল'লে পাপে হ'ব, এইটো কাৰণে পাপ হ'ব, কাৰণ তেওঁ ইমানে স্বাৰ্থপৰ ব্যক্তি। 2013 চনৰ 2014 চনৰ বৰ্ষত তৰুণ গগৈ ডাঙৰীয়াক মুখ্যমন্ত্ৰী হিচাপে তেখেতে সাক্ষাৎ কৰিব লৈ গৈছিল কৃষক হাজাৰ কৃষকসকলক, কৈছিল মাটি পতা দিয়াম বুলি। আজি সেই মাটি পতা দিয়াম বুলি কৈ কাণে কাণে তৰুণ গগৈ কৈছিল মোকে অৰ্কিড পাৰ্কত কাজিৰঙাত 20 বিঘা মাটি দিলে হ'ব, এনেকুৱা নিদিলেও একো নাই, মোক খালি দি দিয়ক। আৰু নিজে 20 বিঘা মাটি নে 25 বিঘা মাটি অৰ্কিড পাৰ্কত লৈ ল'লে, আৰু কৃষক ৰাইজৰ মাটি পথাৰ 2013ৰ পৰা আজি 24 হ'ল, 11 বছৰ হ'ল। কৃষক মুক্তি সংগ্ৰামী নেতা হিচাপে হওক, বাহিৰে ভিতৰে বিধানসভাৰ হওক বা বিধায়ক হিচাপে হওক, বাহিৰে ভিতৰে এদিনো কৃষক ৰাইজৰ মাটি পতাৰ কথা চিন্তা নকৰিলে। তেওঁ চিন্তা কৰিব নালাগেও, কাৰণ বসুন্ধৰাৰ যোগেদি আমি মাটি পতা দিয়েই আছোঁ আৰু যিসকলৰ নাই আমি দিব বিচাৰিছোঁ। আজি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ জিলা পৰ্যায়ৰ নেতা, ৰাইজৰ দলৰ জিলা পৰ্যায়ৰ নেতা আজি এইখন সভাত ভাৰতীয় জনতা পাৰ্টীৰ আমাৰ লগত যোগদান কৰিছে। ইয়াতকৈ আৰু বেলেগ প্ৰমাণ দিব নালাগে যে তেওঁৰ আজি তাৰিখত কাম নাইকিয়া হৈ পৰিব।